বতৰ বেয়া। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ অন্তিম দিনা কেইবাখনো নিৰ্বাচনী প্ৰচাৰ সভা নহল। বিগত 34 দিনে প্ৰতিদিনে 4-5খনকৈ নিৰ্বাচনী প্ৰচাৰ সভাত ভাগ লোৱা মুখ্যমন্ত্ৰীয়ে প্ৰচাৰৰ অন্তিম দিনা 2খনকৈ নিৰ্বাচনী প্ৰচাৰ সভাত ভাগ ল'ব নোৱাৰিলে। বেয়া বতৰৰ বাবে মানকাছৰত অৱতৰণ কৰিব নোৱাৰিলে মুখ্যমন্ত্ৰীৰ হেলিকপ্টাৰ। হেলিকপ্টাৰ নুৰিল, ৰকিবুল হুছেইন, গৌৰৱ গগৈৰো। ফোনযোগে এই ভাষণ দিলে ৰকিবুল গৌৰৱ গগৈয়ে। আৰু মোৰ ব্যক্তিগত ফালৰ পৰা মই আপোনালোকক ধন্যবাদ, কৃতজ্ঞতা আৰু শুকৰিয়া আদায় কৰিছো। ধুবুৰী সমষ্টিৰ মানকাছৰ আৰু গোৱালপাৰা চহৰত আছিল মুখ্যমন্ত্ৰীৰ প্ৰচাৰ সভা। ধুবুৰীৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী জাভেদ ইছলামৰ নিৰ্বাচনী প্ৰচাৰ সভাস্থলীতে মুখ্যমন্ত্ৰীক চাবলৈ ভিৰ কৰিছিল হাজাৰ হাজাৰ লোকে। পিছে মানুহৰ আশাত বতৰে চেঁচা পানী ঢালিলে। মানকাছৰ সভাত প্ৰাৰ্থী জাভেদ ইছলামে নিজে প্ৰকাশ কৰিলে বেয়া বতৰৰ বাবে মুখ্যমন্ত্ৰীয়ে সভাত ভাগ ল'ব নোৱাৰাৰ কথা। আশা ভংগ হৈ মানুহবোৰ গ'লগৈ। প্রায় এক ঘন্টা অপেক্ষা ছিল, যদি এলাও করে তথাপি তো মানকাছরে আসবে। আমার সঙ্গে দুইবার আলাপ হয়েছে যে আমরা গ্রিন সিগন্যালের জন্য অপেক্ষা করে আছি, যদি এলাও করে এখনই রওনা দেব। কোন হেলিকপ্টার মানকাছরে আজকে আসতে পারে নাই, কেউ আকাশে উঠতে পারে নাই আজকে। গোয়ালপাড়াটো বাতিল হল মুখ্যমন্ত্রীর সভা। প্রতিকূল বতৰৰ বাবে মুখ্যমন্ত্রীর হেলিকপ্টারে উড়িও অবতরণ করিব নোৱাৰে। ঠিক সময়মতে আমি গুৱাহাটীৰ পৰা হেলিকপ্টাৰে উৰিছিলোঁ, কিন্তু গোৱালপাৰা আৰু ৰংজুলি দুধনৈ আকাশত বহুত বেছি মেঘ জমা হৈ থকাৰ কাৰণে পাইলটে হেলিকপ্টাৰখন উভতাই লৈ আহিলে। এতিয়াও মই খানাপাৰাতে বহি আছোঁ, বতৰ ভাল হ'লে যাম বুলি, কিন্তু পাইলটে সম্ভাৱনা নাই বুলি কৈছে আৰু ময়ো সেইকাৰণে খানাপাৰাতে অপেক্ষা কৰি আছো। আজি মনত খুব ইচ্ছা আছিলে গোৱালপাৰা আৰু মানকাছৰ যাবৰ বাবে। মুখ্যমন্ত্ৰীয়ে নহয়, প্ৰতিকূল বতৰে বিধি পথালি দিলে ধুবুৰী সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইনৰ প্ৰচাৰ সভাটো। নিৰ্বাচনী প্ৰচাৰৰ অন্তিম দিনা ৰকিবুল হুছেইনৰ মানকাছৰ আৰু গোলকগঞ্জৰ বেলগুৰিত নিৰ্বাচনী প্ৰচাৰ সভা আছিল। ৰকিবুল হুছেইনৰ সৈতে যোৱাৰ কথা আছিল সাংসদ গৌৰৱ গগৈও। পিছে বতৰৰ বিধি পথালিৰ বাবেই সভালৈ যাব নোৱাৰিলে দুই কংগ্ৰেছ নেতা। ৰকিবুল তথা গৌৰৱ গগৈৰ ভাষণ শুনিবলৈ বন্দাপৰ দি থকা লোকৰ খংক্ষোভ দেখি উদ্যোক্তাৰ যোগে মাইকত ফোনযোগেৰে ভাষণ দিলে ৰকিবুল হুছেইন গৌৰৱ গগৈয়ে। তাৰ বাবে মই কংগ্ৰেছ দলৰ ফালৰ পৰা আৰু মোৰ ব্যক্তিগত ফালৰ পৰা মই আপোনালোকক ধন্যবাদ, কৃতজ্ঞতা আৰু শুকৰিয়া আদায় কৰিছো। দত্তা ৰায় এই ভোটটো জীৱনৰ সকলোতকৈ ডাঙৰ ভোট, সকলো ফালৰ পৰা আমাৰ বিপদ। মানকাছৰতে নহয়, গোলকগঞ্জৰ বেলগুৰিতো ফোনযোগেৰে ভাষণ দিলে দুই কংগ্ৰেছ নেতাই। এনেদৰেই নিৰ্বাচনী বিধি পথালিৰ মাজেৰে অন্ত পৰিল তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ। জ্যোতিময় চক্ৰৱৰ্তী, ৰিংকু দাস আৰু শাহজাহান আলীৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।